Hello everyone, কি খবর আপোনালোকৰ আশা কৰো সকলো ভালে আছে ময়ো ভালে আছো আজি মই লৈ আহিছো এইটো মাই গ্লেমৰ আনবক্সিং ভিডিও আৰু এইটো এটা লিপষ্টিক আছে যিটোৰ দাম হৈছে 349 আৰু মই আৰু সো মই কেনেকৈ ফ্ৰীকে পাইছো আপোনালোকক জনাম এনেও আমাৰ সোৱালীবোৰৰ লিপষ্টিক বুলি কলে এটা দুৰ্বলতা আছে সো আপোনালোককো জনাও সোৱালীবিলাকক বোৱাৰীবিলাকক খুড়ি হকলক বাইদেউ হকলক মানে সবকে জনাইছো ইয়াত মই এটা লিপষ্টিকৰ লগত তিনিটা লিপষ্টিক ফ্রি পাইছো আৰু এটো কেনেকৈ পাইছো কি কৰিছো আপোনালোকক জনাই আছো আৰু মই ডেসক্রিপশনত লিংকটো দি দিছো ইয়াৰে আপোনালোকে তাতে গৈ অৰ্ডাৰ কৰিব পাৰিব সো এতিয়া মই এটো আনবক্সিং কৰো কেনেকৈ আহিছে মোৰ লিপষ্টিকটো So, $395. এটো কালার 395 ৰ লিপষ্টিকটো মই পাইছো 0 ৰুপিছত এটকাও দিব লাগা হোৱা নাই আৰু সো যদি আপোনালোকে তাতে গৈ কিনে চাই যে 395 ৰ এটা লিপষ্টিক আপোনালোকক প্ৰথমতে সার্ভে কৰিব আহে এপটো খুলিব মাই গ্লেম সার্চ কৰিব গুগলত যাই কিনে মাই গ্লেম সার্চ কৰিব এনেকে এটো হয় এক মিনিট কৈ দিছো মই ভিডিওটো বেছি দীঘল নকৰোঁ মাই গ্লেম এম ৱাই জি এল এ ডাবল এম মাই গ্লেম চাৰ্চ কৰিব মাই গ্লেম চাৰ্চ কৰাৰ পিছত এটা পেজ আহিব পেজ মানে এনেকৈ এনেকৈ আহিব আপোনালোকে ফাৰ্ষ্টৰটো ক্লিক কৰিব ফাৰ্ষ্টৰটো ক্লিক কৰাৰ পিছত তাতে আহিব চাৰ্ভে আহিব আপোনালোকে কি ব্ৰেণ্ডৰ লিপষ্টিক ইউজ কৰে কি কালাৰ ভাল পায় লিকুইড লাগেনে মানে এনেকৈ এনেকুৱা কৰিব পৰা লিপষ্টিকটো লাগেনে কোনটো লিপষ্টিক লাগে মানে কেনেকুৱা টাইপৰটো লাগে সেইটো আহিব চাৰ্ভে কৰি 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 চুজ ইয়'ৰ ফ্ৰী লিপষ্টিক বুলি ক'লে আপোনালোকে যদি মই লিকুইড চইচ কৰিছিলোঁ চ' লিকুইড আহিলে মোৰ তাতে মই কালাৰ চইচ কৰি এইটো কালাৰ লৈছোঁ আৰু তাৰপিছত যেতিয়া আপোনালোকে এড্ৰেছ দি কিনে প্ৰচিড কৰিব যাব তেতিয়া আপোনালোকৰ তাতে আহিব এটা লিপষ্টিক কিনিবৰ কাৰণে আৰু যিটোৰ প্ৰাইচ আছে 199 349ৰ লিপষ্টিকটো ফ্ৰী পোৱাৰ পিছত আপোনালোকে তাত বাই কৰিব লাগিব বাই কৰিব লাগিব 199ৰ এইটো লিপষ্টিক ইয়াতে তিনিটা লিপষ্টিক থাকে সৰু সৰু পোৱালি মিনি তিনিটা এইটো ফ্ৰীকৈ পোৱাৰ পিছত এইটো আপোনালোকে 199 দি কিনিব লাগিব আৰু এইটোৰ লগত এইটো মানে এই বোলে আৰু অৰ্ডাৰ কৰিবলৈ কৈ এইটো কিনিব লাগিব আৰু এইটোৰ প্ৰাইচ হৈছে 199 মানে 395 প্লাছ 349 এই তিনিটা লিপষ্টিকৰ প্ৰাইচ হৈছে 349 আৰু এইটো ছিংগল লিপষ্টিকৰ দাম হৈছে 395 চ' 395 প্লাছ 349 প্লাছ কৰকচোন কিমান বেছি হৈ যাব আৰু আমি ইট ইমান পে' কৰিব নালাগে আৰু আমি পে' কৰিব লাগে জাষ্ট 199 গতিকে আপোনাক মই এইকেইটা দেখাই দিছোঁ ছেটকেইটা কেনেকুৱা হয় মোৰ খুবেই ভাল লাগিছিলে কালাৰকেইটা দেখাই দিম আপোনালোকক এইকেইটা কালাৰ চাব পাৰে চ' যদি আপোনালোক ইমান কম দামতে যদি ব্ৰেণ্ডেড লিপষ্টিক কিনিব বিচাৰে চ' এইটো মাই গ্লেমত যাওক আৰু কিনক আৰু মই ডেছক্ৰিপশ্যনত দি দিম লিংকটো আপোনালোকে ডেছক্ৰিপশ্যনত গৈ কিনে লিংকটো ক্লিক কৰি তাৰপৰা কিনিব পাৰিব চ' ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে চাগে বিশেষকৈ ছোৱালীবিলাকে যদি ইমান দামী লিপষ্টিকটো আমি যদি 199ত দুটাকৈ লিপষ্টিক পাওঁ তেতিয়া কিমান হেপি এতিয়া মোৰ কিমান দিন যাব এইকেইটা কালি ৰাতিপুৱাৰ কাৰণে মই বহুত এক্সাইট মই এইটো লিপষ্টিক লগাই যাম পৰহি এইটো বেলেগ এটা লগাই যাম তাৰ পিছদিনা বেলেগ এটা তাৰ পিছদিনা বেলেগ
So, hokol bhale thakok, khusto thakok, ako ahim. Mor next eta food blog loi kine ahi asu kali. So, apunaluke to myglamm. Okay. Bye bye. Good night.